নমস্কার, যি সকল ছাত্ৰীয়ে পলিটেকনিক ছেকেণ্ড ৰাউণ্ডত এলটমেণ্ট পাই গৈছে, আপগ্ৰেডেশ্যন পাইছে, সেইসকলৰ বাবে, লগতে যিসকলে আপগ্ৰেডেশ্যন বা চিটি এলটমেণ্ট এতিয়ালৈ পোৱা নাই, তো তেওঁলোকৰ বাবে এই ভিডিঅ'টো এটা ইম্পৰ্টেণ্ট এটা ভিডিঅ' হ'ব। কাৰণ এইটো ভিডিঅ'ত আজি আপোনাৰ লগত আলোচনা কৰিম যে আপোনালোকে ইয়াতে ছেকেণ্ড ৰাউণ্ড কাট অফ মাৰ্কটো কিমান গৈছে, অৰ্থাৎ কিমান পাৰ্চেণ্টেজলৈকে গৈছে। ইয়াৰ উপৰিও এইটোও জনাম যে কাষ্ট কেটাগৰি ৱাইজ, লগতে আপোনালোকে ব্ৰাঞ্চ ৱাইজ, চিভিল, ইলেক্ট্ৰিকেল, মেকানিকেল, কোনটো কলেজৰ কোনটো ব্ৰাঞ্চত কিমান কাট অফ মাৰ্ক হৈছে, আনৰিজাৰ্ভড এছ চি অ' বি চি এম অ' বি চি এছ টি পি পি ডাব্লিউ অৰ্থাৎ হেণ্ডিকেপ যিসকল আছে তেওঁলোকৰ বাবে কিমান পাৰ্চেণ্টেজ গৈছে, সেইটো আপোনালোকক জনাম এইটো ভিডিঅ'ত। ভিডিঅ'টো আপোনালোকে জাষ্ট অলপ দীঘল হ'ব, স্কিপ নকৰিব, আপোনালোকে প্ৰথমৰ পৰা ভালকৈ বুজি ল'ব। তাৰপিছত আপোনালোকে নিজৰ যিটো কলেজ আপোনালোকে চাব বা আপোনালোকে ৰেংক আছে সেই উন্নত, অৰ্থাৎ আপুনি যিবোৰ কলেজত প্ৰিফাৰেঞ্চ দিছে সেইবোৰ কলেজত ছিট পাব নে নাপাব, কিমান ৰেংক লৈ আহিব পাৰে, আপোনালোকে এইটো আইডিয়া ল'ব পাৰিব। আপোনালোকে কি কৰিব, চেনেলটো ছাবস্ক্রাইব কৰি তাত বেল আইকনটো প্ৰেছ কৰি দিব, পৰৱৰ্তী ভিডিঅ' ন'টিফিকেশ্যনবোৰ পোৱাৰ বাবে। কাৰণ পৰৱৰ্তী ভিডিঅ'বোৰ ইয়াৰ ৰিলেটেডেই হ'ব, অৰ্থাৎ কাট অফ মাৰ্কৰ ৰিলেটেডেই হ'ব। এটা ভিডিঅ'ত সকলোখিনি কভাৰ কৰা সম্ভৱ নহয়, ফ'ৰ নেক্সট আৰু এটা ভিডিঅ' আপোনালোকৰ বাবে এইটো আহিব। তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰোঁ, সেইকলৈ চাব আৰু চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তো প্ৰথম আমি ইয়াতে চাম যিটো ফাৰ্ষ্ট ৰাউণ্ড যিটো কাট অফ মাৰ্ক লিষ্ট আহিছিলে সেইটো ইয়াতে কোনো দৰকাৰ নাই, কাৰণ সেইটোত অলৰেডি ইতিমধ্যে গুচি গৈছে। ছেকেণ্ড ৰাউণ্ড যিহেতু অলৰেডি আহি গৈছে, পাব্লিছড হৈছে, তো আমি ফাৰ্ষ্ট ৰাউণ্ডৰ কাট অফ মাৰ্কটো আমি নাচাম। ডাইৰেক্ট আমি কি চাম, যিটো ছেকেণ্ড ৰাউণ্ড আহিছে এলটমেণ্ট সেইটো আমি চাম, সেইটোত কাট অফ মাৰ্কটো কিমান গৈছে। তো ইয়াতে তো আপোনালোকে মই আগতে কৈছোঁ, আপোনালোকে ভিডিঅ'টো ধৈৰ্য সহকাৰে চাব, কাটি নাচাব। কাটি চালে আপোনালোকে বুজাত বহুত প্ৰব্লেম হৈ যাব, কাৰণ মই ইয়াতে মোবাইলত দেখুৱাইছোঁ। আপোনালোকক যদি ডাঙৰ পিচিত দেখুৱাব পাৰিলে হয় তেনেহ'লে আপোনালোকে এইটো ভালকৈ এইটো বুজিব পাৰিলে হয়, যিটো মোবাইলত দেখুৱাই আছোঁ। আৰু প্ৰয়োজন হ'লে মই আপোনালোকক লাইভ আহি আপোনালোকক এইটো বুজাই দিম, কালি যদি সম্ভৱ হয় মই আপোনালোকক লাইভ আহিম। তো ইয়াতে প্ৰথম ইয়াতে আপোনালোকে যদি চায় তেনেহ'লে আপোনালোকে দেখি পাব ইয়াতে ৰাউণ্ড টু বুলি দিয়া আছে, ইয়াতে এটা কলেজ দিয়া আছে। ইয়াতে আপোনালোকে যদি এইটো চায় আপোনালোকে দিব আসাম ইঞ্জিনিয়ারিং ইনস্টিটিউট, ইয়াতে চাওক এটা সিভিল। মই আপোনাক এটা কলেজ আৰু এটা আপোনালোকে ব্ৰাঞ্চ বুলি আপোনালোকক মই দেখুৱাম, বাকীবিলাক আপোনালোকে বুজি ল'ব পাৰিব, আপোনালোকে জাষ্ট স্কিপ কৰিব নালাগে। প্ৰথম দিয়া আছে ইউ আৰ আনৰিজাৰ্ভড কেটাগৰি, যিসকল জেনেৰেল আছে অ বি চি এম অ' বি চি তেওঁলোকৰো মানে জেনেৰেল হৈ যায়, বহুতৰো জেনেৰেল হৈ যায়, তেওঁলোকৰ বাবে এইটোত সোমাই গৈছে আনৰিজাৰ্ভ। এইটো চাওক আপোনালোকে যিটো চিভিল ব্ৰাঞ্চ ইয়াতে দিয়া আছে, এই চিভিল ব্ৰাঞ্চত ইউ আৰ ইয়াতে দিয়া আছে কিমান দিয়া আছে 603। এতিয়া আমি ৰেংক লিষ্টত চাব লাগিব যে ৰেংক লিষ্টত 603 যিটো আছে সেইটোত কিমান পাৰ্চেণ্টেজলৈকে গৈছে। আমি সেইটো এতিয়া আমি এইটো ৰেংক লিষ্ট অ'পেন কৰিছোঁ, আমাৰ এইটো কিমান আছিলে 603। তো 603 চাওক জেনেৰেলৰ বাবে এইটো পাৰ্চেণ্টেজটো কিমান আছে। তো ইয়াতে 60 এইটো পাৰ হৈ গ'ল, ইয়াতে চাওক 603, মই অলপ জুম কৰি আপোনালোকক মই দেখুৱাই আছোঁ। ইয়াতে ইয়াতে চাওক দিয়া আছে 603, পাৰ্চেণ্টেজটো কিমান আছিল 80। তো ইয়াতে 80লৈকে কিন্তু আহিছে, কিন্তু 84লৈকে কিন্তু আহিছে, কিন্তু ইয়াতে চাওক 84 কিন্তু আৰু বাকী আছে। তো এইবিলাক কিন্তু ৰেংকটো অহা নাই, এইটো আহিছে। তো ইয়াতে হয়তো ক'ব পাৰিব যে মোৰো 84 আছে, মোৰো আছে, মোৰো আছে, কিন্তু মোৰবিলাক কিয় নাহিল, ইমানবিলাক আহিছিলে। তেওঁলোকৰ চাব মেথ ছায়েন্সত তেওঁলোকৰ হয়তো মাৰ্কটো কম আছে, কিন্তু এইটোৰ মানে মাৰ্কটো অলপ বেছি আছে, তো এইটোলৈ আহিছে। অৰ্থাৎ আমি এইটো যদি আমি ডিটেইলছখিনি চাওঁ ইয়াৰ, তেনেহ'লে আমি ইয়াতে চাব পাৰিম এই ষ্টুডেণ্টজন কোন হয়, আপুনি ইয়াতে চাব পাৰিব। ইয়াতে চাব এপ্লিকেশ্যন নাম্বাৰ দিয়া আছে আৰু এটা ফৰ্ম নাম্বাৰ দিয়া আছে, আপোনালোকে এইটোতে আপোনালোকে ফাইণ্ডিং কৰিব পাৰিব এই ছাত্ৰজন কোন হয় বা আপুনি কিমান ইয়াতে আছে সেইটো আপুনি চাব পাৰিব। এতিয়া আমি আৰু বেলেগ এটা আমি এতিয়া লওঁ, এতিয়া আমি আকৌ এইটো কাট অফ লৈ আহিলোঁ মাৰ্কত, আমি এতিয়া চাম এছ চি। তো এছ চিৰ বাবে এতিয়া দিয়া আছে 899 বুলি দিয়া আছে, ই ডাব্লিউ এছ 1195 বুলি দিয়া আছে, তো বাকী এনেকুৱা কিন্তু দিয়া আছে। বাকী আমি আৰু এটা আমি কলেজ চাম, ইয়াতে আমি আৰু এটা কলেজ ছিলেক্ট কৰিছোঁ, ইয়াতে ধৰি লৈছোঁ মই গোৱালপাৰা। ইয়াতে চাওক মই চিভিলটো আগতে যিহেতু দেখুৱাই আছোঁ, আমি ইয়াতে এইটো বেলেগ এটা ল'ম, ইয়াতে আমি এইটো মেকানিকেল ল'ম। ইয়াত চাওক মেকানিকেল বুলি দিয়া আছে, এইটোত ইউ আৰ অৰ্থাৎ আনৰিজাৰ্ভড, এইটো চাওক দিয়া আছে 4636। এতিয়া 4636 ৰেংকৰ মাৰ্কটো অৰ্থাৎ পাৰ্চেণ্টেজটো কিমান আছে আমি এইটো চাব লাগিব, কিমান আছে এইটো আপোনাক মনত ৰাখিব লাগিব। 4636 আমি এতিয়া আকৌ সেই ৰেংক লিষ্ট অ'পেন কৰিব লাগিব। তো আমি ইয়াতে সেইটো ছিৰিয়েল নম্বৰটো, ৰেংকৰ ছিৰিয়েল নম্বৰটো উলিয়াব লাগিব, কিমান আছিল 4636। তো আমি ইয়াতে 4000ৰ কথা লৈ যাব লাগিব, এতিয়া 1000 আহিছে। ইয়াৰ পিছত আপোনালোকে এনেকৈ স্ক্ৰল ডাউন কৰি থাকিব,
তো আপোনালোকে 4000 কোঠা লৈ আপোনালোকে যাব লাগিব 2000 কোঠাটো পাৰ হ'ল তো আপোনালোকৰ যদি বুজাত কিবা প্ৰবলেম হৈছে বা ধৰিব পৰা নাই মই কি কৈছোঁ বা মই কেনেকৈ বুজাইছোঁ আপোনালোকে বুজিব পৰা নাই যদি আপোনাৰ এনেকুৱা হৈছে আমাৰ লগত কণ্টেক্ট কৰিব পাৰে আপোনালোকে সব ডিস্ক্ৰিপশ্যন সব কণ্টেক্ট নম্বৰ দিয়া আছে আপোনালোকে হোৱাটছএপত আপোনালোকে মেছেজ কৰিব পাৰে আৰু আপুনি কোনটো বুজি নাই আপোনালোকে কমেণ্ট কৰিব আপোনালোকে হোৱাটছএপত মেছেজ কৰিব নিশ্চয় মই আপোনালোকক সেইটো বুজাই দিবলৈ চেষ্টা তো ইয়াতে আমি চাম কিমান আছিল 4636 এতিয়া ৰেংগত চাওঁ ইয়াতে কিমান আছে 4636 আছে 4636 লৈ যাব লাগিব ইয়াতে চাওক 4636 ইয়াতে কিমান আছে ইয়াতে আছে 4636 এইটো কিন্তু ৰেং আছে এইটো পাৰ্চেণ্টেজটো কিমান আছে অৰ্থাৎ 64 অৰ্থাৎ আমি যদি চাওঁ গোৱালপাৰা মেকানিকেল কিমান পাৰ্চেণ্টেজ আহিছে 64লৈকে আহিছে এইটো জেনেৰেলৰ বাবে আহিছে এতিয়া আমি যদি এছ চিৰ বাবে চাওঁ চ' আমি এতিয়া এছ চি ন আমি অ' বি চিৰ এটা আমি চাম অ' বি চিৰ কিমান পাৰ্চেণ্টেজলৈকে আহিছে আকৌ আহিলোঁ এইটো ছেকেণ্ড ৰাউণ্ড যিটো মাৰ্কৰ লিষ্ট সেইটো মই আহিলোঁ এতিয়া আমি চাম কি আমি যিটো এইটো জেনেৰেল চাইছিলোঁ এতিয়া আমি চাম অ' বি চিৰখিনি আমি চাম অ' বি চি ইয়াতে চাওক কিমান আহিছে অ' বি চি মেকানিকেল 8964 ইয়াতে আমি যদি চাওঁ 8964 এইটো আমি এতিয়া ৰেং লিষ্টত চাব লাগিব এইটোত কিমান পাৰ্চেণ্টেজ লৈ তো আমি ইয়াতে ফাইণ্ডিং কৰিম কিমান নম্বৰ 8964 ইয়াতে চাম 8964 এইটো চাওক পাৰ্চেণ্টেজটো কিমানলৈকে আছে 49.25 অৰ্থাৎ অ' বি চি যিসকল আছে তেওঁলোকৰ মেকানিকেল গোৱালপাৰাত কিমান পাৰ্চেণ্টেজ লৈছে 49লৈকে আহিছে 49.25লৈকে আহিছে তো আপোনালোকে এতিয়া নিশ্চয় বুজিব পাৰিছে মই গোটেইখিনি আপোনালোককতো কৈ দিয়া সম্ভৱ নহয় ইয়াতে ভিডিঅ'টো চাওক ইতিমধ্যে 7 মিনিট পাৰ হৈ গৈছে তো আপোনালোকে নিজে এনেকৈ বিচাৰি ল'ব লাগিব যদি বিচাৰি পোৱা নাই কিবা বুজাত প্ৰব্লেম হৈ গৈছে আপোনালোকে আমাৰ লগত কণ্টেক্ট কৰিব পাৰে নিশ্চয় আপোনালোকক মই এই ক্ষেত্ৰত সহায় কৰিম তো আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ বেল আইকনটো প্ৰেছ কৰি নাপাৰিব পৰৱৰ্তী এনেকুৱা ধৰণৰ ভিডিঅ' নটিফিকেশ্যনবোৰ সকলোতকৈ আগত পোৱাৰ বাবে